মাঝিৰেপৰা বৰ সাহিত্য সভাৰ 180 সংখ্যক অধিবেশন তামুলপুৰৰ পছুবাৰীৰ গোজন ফোঠাৰত 3 দিনীয়া কাৰ্যসূচী অধিবেশনক লৈ ব্যস্ত হৈ পৰিছে সাহিত্য সভাৰ বিষয়ববীয়াসকল অন্তিম দিনৰ কাৰ্যসূচীত উপস্থিত থাকিব ৰাষ্ট্ৰপতি উপস্থিত থাকিব মুখ্যমন্ত্ৰী লগতে উপস্থিত থাকিব মেঘালয় আৰু সিকিমৰ মুখ্যমন্ত্ৰী বৰ কৃষ্টিয় সংস্কৃতিৰ প্ৰদৰ্শনৰে আদৰণি জনোৱা হ'ব ৰাষ্ট্ৰপতি গৰাকীক হয় আজিৰ পৰা আৰম্ভ হৈছে বড়ো সাহিত্য সভাৰ 100 সংখ্যক অধিবেশন আজি ইতিমধ্যে তামুলপুৰৰ গোজন পথাৰত ইতিমধ্যে কুকল মাখল পৰিৱেশৰ দেখিবলৈ পোৱা গৈছে আৰু পুৱাৰ ভাগত ইতিমধ্যে যি মুখ্য দ্বাৰ উন্মোচন সেই মুখ্য দ্বাৰ উন্মোচনৰ কাৰ্যসূচী ইতিমধ্যে সফল ৰূপায়ণ হৈছে আৰু মই পৰিৱেশ দেখুৱাইছোঁ ইতিমধ্যে আহি যিসকল বিষয়ববীয়া আছিলে এইসকল বিষয়ববীয়াৰ যিসকল দায়িত্বত থকা লোকসকল ইয়াতে আহি ইতিমধ্যে উপস্থিত হৈছে আৰু ইয়াৰ পিছতে বিভিন্ন কাৰ্যসূচী আছে এই কাৰ্যসূচীৰ বিষয়সমূহ আমি জানিবলৈ চেষ্টা কৰিম আজি যিমান আশালৈ আমি এক্সিডিডম যদি বড়ো সাহিত্য সভা যি আশা যি পূৰ্ণাংগ হোৱা বুলি ক'ব লাগিব প্ৰথম কাৰ্যসূচী আমি দা উন্মোচন সেইটো সফলতা কৰিব পাৰিছোঁ যিটো কোনো বতাহ বৰষুণ নাই খুবেই শান্তি পৰিৱেশ বাতাৱৰণ পাই কিনে মই খুবেই উৎফুল্লিত হৈছোঁ আৰু আমাৰ যিখিনি কাৰ্যসূচী মানে তিনিদিনীয়া যিটো কাৰ্যসূচী নিশ্চয় মানে মই ভাবাৰ দৰে হ'ব মানে ছাকচেছ হ'ব বুলি আশা কৰিছোঁ আজিৰ দিনত কি কি কাৰ্যসূচী আছে আজিৰ দিনত মানে গোটেইখিনি যিখিনি আমাৰ মানে কিবা আছে মানে ৰভা মঞ্চ আৰু মেইন পেণ্ডেল মাৰ্কেট ডেলিগেট হল মানে ডাইনিং হল সেইখিনি ইনগ্ৰেশ্যন কৰিব লগা আছে এইখিনি আমাৰ আজিৰ কাৰ্যসূচী হয় আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ নিশ্চিতভাৱে আচলতে দেখিবলৈ পোৱা গৈছে ইতিমধ্যে যিসমূহ পুৱাৰ যিসমূহ কাৰ্যসূচী এই কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে আৰু আজি দিনযোৰা কাৰ্যসূচীৰে বিভিন্ন কাৰ্যসূচী থাকিব বিভিন্ন দূৰ দূৰণিৰ পৰা লোকসকল আহি ইতিমধ্যে অধিৱেশনস্থলীত উপস্থিত হৈছে আৰু বাহিৰৰ পৰা যথেষ্ট সংখ্যক লোক আজিৰ দিনটোত আহিব গতিকে আদৰণি সমিতিয়েও ইতিমধ্যে যথেষ্ট তৎপৰ হৈ পৰিছে যিসকল লোক আহিব তেওঁলোকক আদৰণি জনোৱাৰ বাবে আৰু মই সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে আচলতে ইতিমধ্যে আচলতে ইয়াতে যি মূল মঞ্চৰ পৰা যিটো মূল পথ সেই মূল পথেৰে অহাৰ মূল পথৰ কাষে কাষে এটা অতি সুন্দৰকৈ ইয়াতে যিসমূহ ইয়াতে বড়ো জাতীয় জীৱনৰ যি আৰণায়কে আদি কৰি এনেধৰণে বিভিন্ন জাতি জনগোষ্ঠী ইয়াতে গামোচৰ এটা সুন্দৰভাৱে এটা উপস্থাপন কৰা হৈছে দেখুৱাইছোঁ যে বিভিন্নজন লোক ইতিমধ্যে যিসকল লোক বাহিৰৰ পৰা আহিছে তেওঁলোকো আহি ইতিমধ্যে আহি এই স্থানত আহি উপস্থিত হৈছে আৰু তেওঁলোকৰ নিজা নিজা যিসমূহ কাৰ্যসূচী আছে এই কাৰ্যসূচীসমূহ সকলোৱে চলাই নিব বা তেওঁলোকে অংশগ্ৰহণ কৰিব ইতিমধ্যে আজি জানিব পৰা মতে ইতিমধ্যে আজি দিনৰ ভাগত ইয়াতে উপস্থিত হ'ব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি আজি ইয়াতে উপস্থিত হ'ব আৰু অসমৰ মুখ্যমন্ত্ৰী ইয়াতে এখন সংবাদমেল আয়োজন কৰিব বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু যিহেতু খন্তেক সময়ৰ পিছতে ইয়াতে কেবিনেট মন্ত্ৰী অশোক সিংগালকে আদি কৰি ভৱেশ কলিতাসহ আন এনে বহু নেতা ইয়াতে আহি উপস্থিত হ'ব আৰু তেওঁলোকেও বড়ো সাহিত্য সভাৰ বিভিন্ন যি কাৰ্যসূচী আছে আজি যিসমূহ কাৰ্যসূচী সেই কাৰ্যসূচী তেওঁলোকে চলাই নিব গতিকে দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা যথেষ্ট সংখ্যক লোক আহিছে আমাৰ সৈতে স্থানীয় বিধায়ক আছে দেখিবলৈ পোৱা গৈছে আমি স্থানীয় বিধায়কৰ ওচৰলৈ আমি যাবলৈ চেষ্টা কৰিম যিহেতু কৈছোঁ যে আজি বিভিন্ন দূৰ দূৰণিৰ পৰা আজি যথেষ্ট সংখ্যক লোক আহিব আৰু এইসকল লোক যিসমূহ আহিব তেওঁলোকে অহাৰ কাৰণে তেওঁলোকে আদৰাৰ বাবে ইতিমধ্যে ব্যস্ত হৈ পৰিছে যিসমূহ লোক আছে আদৰণি সমিতিত তেওঁলোকো ব্যস্ত হৈ পৰিছে ইতিমধ্যে বিধায়ক আছে কিছু মুখ্যতৰ উন্মোচন ইতিমধ্যে হৈ গৈছে আৰু বিভিন্ন কাৰ্যসূচী বাকী আছে গতিকে কেনেদৰে চলাই নিয়া হ'ব আৰু আজি কোন কোন আহিব হয় আজি আমাৰ যিটো 61তম আমাৰ বড়ো সাহিত্য সভাৰ আজিৰ পৰা আৰম্ভ হ'ব গতিকে আমাৰ 4 তাৰিখে আমাৰ ভাৰতৰ মহামহিম ৰাষ্ট্ৰপতি আহিব লগতে ছিকিম মেঘালয় আৰু আমাৰ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহিব আৰু সন্মানীয় ৰাজ্যপাল আহিব লগতে আমাৰ যিখিনি ডেলিগেটসকল আছে সাহিত্য সভাৰ নেপাল বাংলাদেশ আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিব আৰু ভাৰতবৰ্ষৰ কিছুমান ৰাজ্যৰ পৰাও আহিব আৰু অল ছাইডত আমি ইয়াতে আৰু 3000 মানুহে একেলগে বহি খাব পৰা আমি ডাইনিং হল বনাইছোঁ গতিকে আমাৰ যি মেইন পেণ্ডেল ইয়াতে মেলত আমাৰ একেবাৰতে 25,000ৰ ওপৰত মানুহে বহি একেলগে প্ৰগ্ৰাম কাৰ্যসূচী চাব পাৰিব গতিকে আমি যিখিনি ব্যৱস্থা কৰিব লগা আছে কম আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।